Gauhati University Samarth Portal BA BSc BCom থার্ড সেমিস্টাৰৰ সাবজেক্ট সিলেক্ট কৰিব লাগে কেনেকৈ এই সাবজেক্ট সিলেক্ট কৰিব আহক চাও ফাৰ্ষ্ট গুগল ওপেন কৰিব সার্চ কৰিব GU সামাৰ্থ ফাৰ্ষ্ট ওয়েবসাইটত ভিজিট কৰিব এনেকুৱা ইন্টাৰফেস আহিব যদি আপুনি আগতে ৰেজিষ্ট্ৰেচন কৰিছে তেনেহলে ইয়াতে আপোনাৰ এডমিটৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ ইয়াত দিব আৰু পাছৱৰ্ডত কি পাছৱৰ্ড দিছে সেইটো পাছৱৰ্ড দিব যদি আপুনি ফার্স্ট টাইম এই পোর্টালত লগ ইন কৰে তেনেহলে নিউ ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱা ইন্টাৰফেস আহিব যদি আপুনি আর্টছত পঢ়ে তেনেহলে ইয়াতে আর্টছ লিখিব আর্টছ লিখিলে ইয়াতে তলত আহিব ব্যাচেলর অফ আর্টছ বা সায়েন্সত পঢ়িলে ইয়াতে সায়েন্স লিখিব সায়েন্স ব্যাচেলর অফ সায়েন্স অবলিক ব্র্যাকেটত সায়েন্স FOS লিখা আছে ইয়াতে ক্লিক কৰিব ইয়াতে আপোনাৰ নামটো দিব আৰু ইয়াতে এনরোলমেন্ট নাম্বারটা সিলেক্ট কৰি ইয়াতে আপোনাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ এডমিটৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ দি ইয়াতে ক্যাপচা দি সাবমিট কৰিলে আপোনাৰ যেটো জিমেইল আইডি দি আছে সেই জিমেইল আইডিত এটা OTP যাব OTP দিয়াৰ পিছত এটা পাসওয়ার্ড ক্ৰিয়েট কৰিব লাগিব যেটো যিকোনো পাসওয়ার্ড আপুনি দিব পাৰিব দিয়াৰ পিছত আপোনাৰ একাউন্টটো ক্ৰিয়েট হৈ যাব তাৰ পিছত আপুনি লগইন কৰিব ইয়াতে আপোনাৰ এডমিটত যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ এই ৰেজিষ্ট্ৰেচন নাম্বাৰটো এই এনরোলমেন্ট নাম্বাৰত ঠাইত দিব আৰু ইয়াতে পাসওয়ার্ডটো দিব এনেকুৱা ইন্টারফেস আহিব ইয়াতে চাব ক্লিক হিয়ার লিখা আছে ইয়াতে ব্যাচেলর অফ আর্টস অবলিক আর্টস FOA লিখা আছে ক্লিক হিয়াৰত ক্লিক কৰিলে এনেকুৱা ইন্টারফেস ওপেন হ'ব ইয়াতে ইয়াৰ পৰা আপুনি আপোনাৰ ABC একাউন্টটো ইয়াতে ক্লিক কৰি লিংক কৰিব লাগিব এটো ম্যান্ডেটৰি ABC একাউন্টটো কেনেকৈ লিংক কৰিব হেতৰ কাৰণে মই এক্সট্ৰা কৰি এটা ভিডিও বনাম এটো চাব ইয়াতে ক্লিক হিয়াৰ টু সিলেক্ট ইয়োর কোর্স ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে 1 ৰ পৰা 5 লৈকে আপোনাৰ সাবজেক্টটো সিলেক্ট কৰিব লাগিব আপোনাৰ যি সাবজেক্ট ইয়াৰ পৰা ফাৰ্স্ট এডুকেশন পলিটিক্যাল ফিলসফি হিস্টরি আপোনাৰ যেটো সাবজেক্ট ইয়াৰ পৰা সিলেক্ট কৰি দিব তাৰ পিছত তলত আহিলে ইয়াতে মাল্টি ডিসিপ্লিন কোর্সটো ইয়াতে আপোনাৰ মাল্টি ডিসিপ্লিন যেটো সাবজেক্ট ইয়াৰ পৰা আপুনি সিলেক্ট কৰি দিব আৰু স্কিল এনহান্সমেন্ট কোর্স ইয়াৰ পৰা আপোনাৰ কোনটো সাবজেক্টত স্কিল আছে পলিটিক্যাল এডুকেশন হিস্টরি ফিলসফি আরবিক ইয়াৰ পৰা আপুনি সিলেক্ট কৰি দিব মাল্টি ডিসিপ্লিন আৰু স্কিল এনহান্সমেন্ট কোর্স সাবজেক্টটো যদি আপুনি না জানে এটো কলেজৰ পৰা আপুনি জানি লব তাৰ পিছত সাবমিট মাৰি দিলে আপোনাৰ কামটো হৈ যাব এই ধৰণৰ ইনফরমেশনৰ বাবে মোৰ এই লার্ন উইথ বাবু ইউটিউব চেনেলটো সাবস্ক্রাইব কৰিব